বুজি পাইছা গতিকে আকৌ কৈছো তোমালোকক যাতে তোমালোকে মাজতে বাদ নিদিয়া মাজতে বাদ দি দিলে আকৌ কি হব য'ত আছিলা আগতে য'ত আছিলা তাতো আকৌ উভতি গুচি যাবা আমি এনেকৈ চিৰিত উঠিছো জানানে এইখন হৈছে চাট আমি ইয়াত উঠিব লাগিব এনেকুৱা চিৰি আছে চিৰি চিৰি আমি এতিয়া যিখিনি ধৰা হল এইখিনিত আছো যদি আজিৰ পৰা বাদ দি দিয়া তেনেহ'লে আকৌ শ্লাইড কৰি তলত নামি আহিবা আকৌ আগৰ যাবাত আহি যাবা গতিকে আমি ইয়াত যাই নোপোৱালৈকে আমি উঠি থাকিব লাগিব আৰু ইয়াত যাই পেলাই পৰি যাব নোৱাৰো তেতিয়া ইয়াত যাই পোৱাৰ পিছত যেতিয়া আমি এই মন্দিৰত উপস্থিত হম তেতিয়া তোমালোকক কম তাৰ পিছত কি কৰিব লাগে বুজি পাইছা এই ত্ৰিশ দিন যদি তোমালোকে এনেকুৱা ফল' কৰিব পাৰা মোৰ এটা দৃঢ় বিশ্বাস আছে তুমি ইয়াৰ পৰা আৰু বাগৰি পৰাৰ চান্স নাথাকে তোমালোকে এটা কথা শুনা নে একৈশ দিন এটা কৰিব লাগে যিকোনো হেবিট বনাব বিচাৰিছে একৈশ দিন কৰিব লাগে চাইণ্টিফিক যিসকলে কৰিব যিসকলে ফল কৰিব ষ্টেপ বাই ষ্টেপ ওপৰৰ ফালে যাই থাকিবলৈ চেষ্টা কৰিব মোৰ দৃঢ় বিশ্বাস আছে এই মঞ্জিনত উপস্থিত হোৱাৰ পিছত সি আৰু চুচৰি নপৰে গতিকে এই চিৰিকেইটাত উঠি থকাৰ সময়ত সাৱধান হ'বা যাতে মাজতে বাদ দি আকৌ তললৈ নামি আহিব লগা নহয় বুজি পাইছা গতিকে সকলো ছাত্ৰ ছাত্ৰীক অনুৰোধ কৰিছে কণ্টিনিউটি মেইনটেইন ৰাখিব কণ্টিনিউছ যিসকল হ'ব তেওঁলোকেহে জীৱনত সফল হ'ব বুজি পাইছা গতিকে আজি বেছি দেৰি নকৰো আৰু এই চিৰিজ যিটো চিৰি চলি আছে তোৰ কমেণ্ট বক্সত প্লেলিষ্টৰ লিংক আছে তাত যিসকলে আজি নতুনকৈ চাব পাৰে বহুতে আজি নতুনকৈও চাব পাৰে আৰু তোমালোক তোমালোকে দেৱানৰ পৰা ফলো কৰি আহা ষ্টেপ বাই ষ্টেপ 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 বাই ষ্টেপ ফ'ল' কৰি আহা নিশ্চয় তোমালোকে ত্ৰিছ দিন পিছত আমি যিটো লক্ষ্য দহ ঘণ্টা প্লাছ যে দৈনিক দহ ঘণ্টা সময়ত মই ষ্টাডি কৰিব লাগিব যেতিয়ালৈকে জীৱনত কিবা এটা এচিভ কৰিব নোৱাৰোঁ বা জীৱনত কিছুমান বহুতৰে লক্ষ্য কিবা এটা সৰু চাকৰি পোৱা যাতে নিজে আত্মনিৰ্ভৰশীল হ'ব পাৰোঁ বা দেহৰ কাৰণে কিবা এটা কৰিব পাৰোঁ দুখীয়াক সহায় কৰিব পাৰোঁ গতিকে যেতিয়ালৈকে আমি সেই স্থানটো নাপাওঁ তেতিয়ালৈকে আমি পঢ়িবই লাগিব আমাৰ ষ্টুডেণ্টৰ আটাইতকৈ ডাঙৰ দায়িত্ব কি ষ্টুডেণ্ট এজনৰ আটাইতকৈ ডাঙৰ দায়িত্ব হৈছে পঢ়া গতিকে আমি পঢ়িবই লাগিব যিহেতু গতিকে আমি পঢ়া অভ্যাস কৰিব লাগিব গতিকে এনেকুৱা ষ্টেপ বাই ষ্টেপ আমি আগবাঢ়ি যাম বুজি পাইছা আৰু এই চিৰিজটোৰ মতো হৈছে গাৰ্লছ এডুকেশ্যন ছোৱালীসকল শিক্ষিত হ'ব লাগিব এতিয়া চোৱা আজি মই বেলেগ উদাহৰণ নিদিওঁ এটা কথা চিম্পুল কথা কওঁ বেছি সময় নলওঁ ছোৱালীসকলক কৈছোঁ শিক্ষিত হোৱাৰ মানে কেৱল এইটোৱেই নহয় যে পৰীক্ষাৰ বহিখনত নম্বৰ পাইছোঁ বা এশৰ ভিতৰত নব্বৈ পাইছোঁ এশৰ ভিতৰত আশী পাইছোঁ এশৰ ভিতৰত এশ পাইছোঁ এইটো কেৱল শিক্ষাৰ মানদণ্ড কেৱল এইটো হ'ব নোৱাৰে শিক্ষাৰ মানদণ্ড কি হব লাগিব কিবা এটা দেখা পাইছা বেয়া তোমাৰ এইটো সক্ষমতা থাকিব লাগিব যে মই এইটো বাধা দিব পাৰো বুজি পাইছা আৰু ছোৱালীসকলক কৈছো তোমালোকে এতিয়া চোৱা যিকোনো কাম তোমালোকে এতিয়া ছোৱালী বুলি পিছ পৰি নাথাকিলে মই ছোৱালী নকৰিলে হ'ব ল'ৰাৰ কাম এইটো এনেকুৱাকৈ নাভাবিবা বৰ্তমান একবিংশ তোমালোকে আগবাঢ়ি যোৱা বহুতে আগবাঢ়িছে গতিকে কোনেও যাতে পিছ পৰি থাকিব নালাগে বিশেষকৈ গাঁৱৰ ছোৱালীসকল চহৰৰ সকলো বহুত শিক্ষিত হৈছে গাঁৱৰো বহুত শিক্ষিত হৈছে আজিকালি ছোৱালীসকল টিউচন কৰে বহুতো ছোৱালীকে নিজাকৈ টিউচন কৰে আজিকালি টিউচন চেণ্টাৰ খুলিছে বা বহুতে বিভিন্ন ধৰণে আত্মনিৰ্ভৰশীল হৈছে গতিকে ছোৱালীসকলক মই কৈছো ভালকৈ পঢ়া শুনা কৰি বা যিটো ক্ষেত্ৰত আগবাঢ়া বহুতে এতিয়া ছোৱালীসকলৰ বহুতৰ

কাৰোবাৰ কোনোবাই ঘৰ বাবা তাৰ ফৰ্ম আহিছে বা তোমাক যাতে এনেকুৱা কিবা লিখা পঢ়া কাম থাকিলে তোমাৰ তাত লৈ আহে বুজি পাইছা তেতিয়াহে ছোৱালীসকল তেতিয়াহে ওপৰৰ ফালে সমাজত তেতিয়াহে আগবাঢ়ি যাব পাৰিব গতিকে সকলোৱে চেষ্টা কৰিবা হাৰ কোনো নামানিবা নোৱাৰো মোৰ নহয় এনেকুৱা মনোভাৱ নাৰাখিবা অকে আজি আৰু বেছি নকৰবি গল ৰ'বা মোচা সাহস গ'ল ঠিক আছে বুজি পাইছা বেয়া নাপাবা দেই মই অলপ আজি কোনোবা বেয়া পাবও পাৰে এনেকৈ কোৱা বাবে কিন্তু তোমালোকৰ ভালৰ কাৰণে কৈছোঁ যাতে তোমালোকে আত্মনিৰ্ভৰশীল হ'বলৈ চেষ্টা কৰা বেছি বেছি সকলো কাম নিজে কৰিবলৈ চেষ্টা কৰা কিছুমান হয়তো নোৱাৰা দেচোন সেইটো দিছোঁ যিখিনি পাৰা যায় সেইখিনি নিজে কৰিবলৈ চেষ্টা কৰিম আজি হৈছে ডে চিক্স ডে ছিক্স আজি কেইঘণ্টা পঢ়িম আমি আজি আমি পঢ়িম ছয় ঘণ্টা যোৱাকালিও ছয় ঘণ্টা পঢ়িছিলোঁ আৰু আজিও ছয় ঘণ্টাই পঢ়িম

কি পঢ়িব লাগিব তোমালোকৰ ডে চিক্সত মই কি লিখিছিলো চাৰি লৈ মিনিট অকে ইংলিছ কৰিব লাগিব তোমালোকে এতিয়া বহুতে ক'বা ছাৰ মই ৰাতিপুৱা ইংলিছ নপঢ়ো চোৱা যিসকলে নিজে ডিচাইড কৰিব পৰা হেনিক সক্ষমতা আছে তোমালোকে নিজে ডিচাইড কৰিবা যে এইখিনি সময়ত মই কি পঢ়িম আৰু যিসকলে ভাবি নোপোৱা বা নিজৰ ওপৰত বিশ্বাসেই নাথাকে বা এইটো এইটো পঢ়োঁনে সেইটো পঢ়ো এনেকুৱা এনেকুৱা লাগি থাকে তেওঁলোকক মই এর মতে ফলো বা যাবা আৰু কাৰোবাৰ সায়েন্স আছে কাৰোবাৰ আৰ্টছ ক্লাছ ইলেভেন 12 পাইছে তোমালোকে নিজৰ মতে এটা নিজে কি আছে জানা নয় সাইন্স থাকলে মই ফিজিক্স পঢ়িব লাগিব বেছিকৈ ৰাতি হলে ফিজিক্স পঢ়িব লাগিব নাহলে ফিজিক্স দিবা ইয়াত এই টাইম স্লটত পিছৰ টাইম স্লটত কমেস্ট্রি বা কিছু আর্টস আর্টস দিবা কমার্সব কমার্স দিবা ওকে এটা মতো ক্লাস নাইন টেন এসিস এ বেসিসত দিছো ঠিক আছে তেওঁলোকে সৰু আছে নাই এতিয়া গতিকে ছয়টা পোন্ধৰৰ পৰা চাৰে আঠটা বজালৈকে ইংলিছ দিলো তাৰপিছত চাৰে আঠটা বজাত অনলাইন ক্লাছ থাকে স্কুল খুলিব গতিকে তোমালোকে স্কুলত যোৱা অনলাইন ক্লাছ কৰা যি কৰা কৰা কিন্তু মিনিমাম এইখিনি সময়ত পঢ়িবই লাগিব তাৰপিছত তোমালোকে গধূলি দিনটো কৰিলা ঘূৰিলা ফুৰিলা খালা কোনোবাই পঢ়িলা কোনোবাই টিভি চালা গেম খেলিলা খেলিলা এতিয়া কিন্তু গধূলি ছয় বজাৰ লগে লগে পঢ়া টেবুলত বহিব লাগিব ছয় বজাৰ পৰা আঠ বজালৈকে পঢ়া টেবুলত বহা ঠিক আছে এইখিনি সময়ত তোমালোকে পঢ়িব লাগিব কি লাগিব লাগিব না গতিকে তোমালোকে ভালকৈ কৰিবা মেথছ ছয়টাৰ পৰা আঠটালৈকে ঠিক আছে আৰু যিসকলৰ এডভান্স আছে হা যিসকলৰ এডভান্স আছে ঐচিক বিষয়টো হৈছে এডভান্স যিসকল উচ্চ গণিত তেওঁলোকে উচ্চ গণিত কৰিব আৰু যিসকল উচ্চ গণিত ঐচিক বিষয় নহয় তেওঁলোকে দুই ঘণ্টাই মেথচ কৰিব বুজি পাইছা তাৰপিছত আঠটা পোন্ধৰৰ পৰা পোন্ধৰ মিনিট তোমালোকে ব্ৰেক এটা ল'বা সৰু দহ বজালৈকে আঠটা পোন্ধৰৰ পৰা দহ বজালৈকে তোমালোকে কি কৰিব লাগিব

ভূগোল একদিন ভূগোল পঢ়িলে ভূগোল এটা গতিকে তোমালোকে এইখিনি সময়ত এই নহয় কিন্তু মাজতে ব্ৰেক নকৰিব মই সেইকেইদিন কৈছো যে কণ্টিনিউটি মেইনটেইন থকা সকলোৱে জীৱনত কিবা এটা ডাঙৰ কৰিব পাৰে আচলতে গতিকে কণ্টিনিউছ হ'বই লাগিব বিৰাট কোহলি যে আজি বিৰাট কোহলি হ'ব পাৰিছে ইমান যে ৰান কৰিব পাৰে কিয় পাৰে জানানে ডেইলি কণ্টিনিউছলি সদায় দৈনিক ৰাতিপুৱাতে উঠি প্ৰেক্টিচ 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 বুজি পাইছে প্ৰেক্টিচ কৰি থাকে গতিকে প্ৰেক্টিচ যদি নকৰে সেইদিনা আৰু মেটছত গ'লে কেনেকৈ পাৰিব গতিকে যিদিনা যোনটো বলাৰ খেলিব সেইদিনা সেই সেইটো বলাৰৰ কাৰণে প্ৰেক্টিচ কৰিলো আগতে গতিকে সেইবাবে তোমালোকক কৈছে সময়ত পঢ়িবা আৰু কি কৰিব লাগে ৰিভাইজো কৰিব লাগে আচলতে যোৱাকালি যিখিনি পঢ়িছিলা যোৱাবাৰ যেতিয়া যোৱা যিটো সময়ত পঢ়িব পাৰা যি সমাজ বিজ্ঞানত যিখিনি পঢ়িছিলে সেইখিনি আকৌ এবাৰ কি হ'ব তোমালোকে পাহৰি কমকৈ যাবা ঠিক আছে পৰীক্ষাৰ আগত আকৌ এবাৰ ভালকৈ ৰিভাইজ কৰিলে তোমালোক ক্লিয়াৰ হৈ যাব বাকী আজি এৰিছো ধন্যবাদ জয় সকলোৱে ফল' কৰিবা আৰু নেক্সট ভিডিঅ' অহা কালি দহটা পোন্ধৰত আহিব ৰাতি মই ৰাতি ভিডিঅ' আপলোড দিম কথা নাই বাৰু কারণ এইখিন ফলো করা হলে তোমাদের পিছর ভিডিও তো পালে তোমাদের ভাল লাগবে নিজের একটা ফিলিংস ভাল লাগবে গতিমা তোমাল আট দশটা বন্ধ দিয়ে দিন বাকি ধন্যবাদ জয় আয় হোম